যদি জেইল ৱাৰ্ডাৰ বিষয়ে এপ্লাই কৰিব বিচাৰে তেন্তে সেই প্ৰচেছটো একেই আৰু আগত যেনেকুৱা আসাম পুলিচ বা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ এপ্লাই কৰিছিলে সেইখিনি ফাৰ্ষ্ট অফ অল যিকোনো এটা ব্ৰাউজাৰত যোৱাৰ পিছত সেই ব্ৰাউজাৰটোত SLPRB আসাম মাৰি ক্লিক কৰাৰ পিছত দেন হেৰি এটা আহিব এপ্লাই হিয়ে বুলি আহিব সেই এপ্লাই হিয়েত ক্লিক কৰাৰ পিছত এনেকুৱা অপশ্যনবোৰ আহিব মানে এই অপশ্যনবোৰ অহাৰ পিছত যদি জেইল ৱাৰ্ডাৰ বিষয়ে মানে জেইল ৱাৰ্ডাৰ হেৰি এপ্লাই কৰিব বিচাৰে তেন্তে ক্লিক হিয়াৰ এইটো জেইল ৱাৰ্ডাৰ ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ আহিব আৰু আৰ ইউ এন এক্স ছাৰ্ভিচমেন যদি য়েছ ন' য়েছ মানে যদি কৰে এক্স ছাৰ্ভিচমেন আছিলে য়েছ আৰু যদি নাই ন' দেন ক্লিক হিয়াৰ 7 প্ৰচিড ক্লিক কৰাৰ পিছত মানে জেইল বিভাগৰ জেইল ৱাৰ্ডাৰ হওক জেইলৰ হওক এইবোৰ মানে প্ৰমোশ্যনটো বহুত হাই লেভেললৈকে হয় মানে চ' এইটো ভাল মানে যদি কোৱালিফিকেশ্যন থাকে গ্ৰেজুৱেট হ'ব লাগে কোৱালিফিকেশ্যনটো নহ'লেও ট্ৰাই কৰিব লাগে ডিষ্টেঞ্চত হ'লেও ল'বলৈ পিছত মানে প্ৰমোশ্যন বহুত আছে মানে 7 প্ৰচিডত ক্লিক কৰিব মানে এইটো চিলেক্ট কৰাৰ পিছত ছাবমিট অপশ্যনত ক্লিক কৰিব ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত আৰু এইফালেদি 7 প্ৰচিডত ক্লিক কৰিব 7 প্ৰচিডত ক্লিক কৰাৰ পিছত এইটো আহি যাব এনেকৈ এটা প্ৰফাইলৰ হেৰি আহি যাব আৰু প্ৰফাইলটো চেক কৰাৰ পিছত আপোনালোকে ফাইনেল কনফাৰ্মটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত এইফালে OTP আহিব 1 মিনিট দিয়ে আৰু টাইমটো তাৰ আগতে মানে ইনক্লুড কৰিবলৈ OTP দিয়াৰ পিছত OTP অহাৰ পিছত আপোনালোকে ইয়াত এণ্টাৰ কৰিব OTPটো হেৰি হৈ যায় টাইম লিমিট পাৰ হৈ যায় দেন ৰিচেণ্ট OTPত ক্লিক কৰিব আৰু এনেকুৱা আহি যাব OTP ভুল হ'লে আকৌ ক্লিক কৰিব লাগিব 7456 সাবমিট অপশ্যন ক্লিক কৰি দিব দেন অল ডাটা ভেৰিফাইড দেন ইউ ভেৰিফাইড মানে এবাৰ চাই ল'ব আৰু চোৱাৰ পিছত যদি চব অ'কে আছে দেন কমপ্লিট হৈ যাব আপোনাৰ প্ৰচেছটো এনেদৰে মানে যিকোনো বিভাগৰ ষ্টেপ বাই ষ্টেপ হেৰি কৰিব পাৰি অনলাইন কৰিব পাৰি যদি কিবা হেল্প লাগে বা মোৰ চেনেলটোৰ জৰিয়তে যদি কিবা মানে হেৰি হেল্প হ'ল ভাবে তেন্তে প্লিজ ছাবস্ক্ৰাইব এণ্ড don't forget to click on bell icon. See you.